হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি চৰকাৰী ঘৰৰ এপ্লাই কৰিছিলে, অন্যথা আপোনালোকে যদি ভাবি আছে চৰকাৰী ঘৰৰ এপ্লাই কৰিম, তেন্তে আপোনালোকে চাই লওক 2024 বৰ্ষত 8টা আপডেট আহিছে নতুন চৰকাৰী ঘৰৰ ওপৰত। সেই আপডেটসমূহ কি হয়, নহ'লে আপোনাৰ যদি সেই নিয়মসমূহ আপোনাৰ নামানে তেন্তে আপুনি লাভ নকৰিব চৰকাৰী ঘৰ। সেইবাবে আপোনালোকে চাই লওক 8টা নিয়মটো কি। আপোনালোকে চাব পাৰিছে প্ৰথমে চৰকাৰী PMAY ঘৰৰ 8টা নতুন নিয়ম হ'ল। আপোনালোকে চাব পাৰিছে প্ৰথমে আছে, আপোনালোকে নম্বৰ 1 অপশ্যনটো চাওক, প্ৰাক্তন আৰু বৰ্তমানৰ সাংসদ বিধায়ক পঞ্জীতিৰাজ প্ৰতিষ্ঠাৰ নগৰীয়া স্থায়ী নিকায় আৰু স্থায়ীন পৰিষদৰ বৰ্তমান সদস্য থকা পৰিয়াল, এইসকল যদি প্ৰতিষ্ঠাপন নগৰীয়া স্থায়ী নিকাৰ এইসকলৰ যদি আপোনালোকে হয় তেন্তে আপোনালোকে লাভ নকৰিব চৰকাৰী ঘৰ। তাৰপিছত 2 নম্বৰ নিয়মটো হ'ল, যিকোনো চৰকাৰী মন্ত্ৰালয়ত কৰ্মচাৰী আৰু বিষয়া হিচাপে সেৱা আগবঢ়োৱা কোনো সদস্যৰ পৰিয়াল, যদি আপোনালোকে চৰকাৰী কাম কৰি আছে কিবা বা বিষয়া হয় তেন্তে আপোনালোকে লাভ নকৰিব এই চৰকাৰী ঘৰ। তাৰপিছত 3 নম্বৰ অপশ্যনটো হ'ল, চিকিৎসক, অভিযন্তা, অভিবক্তা, চাৰ্টাৰ্ড একাউণ্টেণ্ট, সংস্কৃতিবিদ আৰু পঞ্জীয়নভুক্ত চৰকাৰী ঠিকাদাৰ থকা পৰিয়ালৰ সদস্য। আপোনালোকে অভিবক্তা, অভিযন্তা, একাউণ্টেণ্ট এইসমূহ হয় তেন্তেও আপোনালোকে লাভ নকৰিব এই চৰকাৰী ঘৰ। তাৰপিছত আপোনালোকে 4 নম্বৰ নিয়মটো চাব পাৰিছে, পূৰ্বৰ মূল্যায়ন বৰ্ষত আয়ৰ প্ৰদান কৰা যিকোনো ব্যক্তি থকা পৰিয়াল। আপোনালোকে এনেকুৱা যদি আপোনাৰ পৰিয়ালত কোনোবা থাকে তেন্তেও আপোনালোকে লাভ নকৰিব এই চৰকাৰী ঘৰ। তাৰপিছত আপোনালোকে 5 নম্বৰ অপশ্যনটো চাব পাৰিছে, যিসকল কৃষক পৰিয়ালৰ 15 বিঘাতকৈ অধিক কৃষিভূমি বা আৰু 1 বিঘা বা ততোধিক আৱাসিক ভূমি গ্ৰাম্য অঞ্চলত আছে তেনে পৰিয়ালৰ সদস্য। মানে তেনে আপোনাৰ যদি 15 বিঘা কৃষিভূমি আছে বা 1 বিঘা আপোনাৰ গ্ৰাম্য অঞ্চলত মাটি আছে তেন্তে আপোনালোকে লাভ নকৰিব এই চৰকাৰী ঘৰ। তাৰপিছত 6 নম্বৰ নিয়মটো হ'ল, মটৰচালিত চাৰিচকীয়া বাহন থকা পৰিয়ালৰ ট্ৰেক্টৰকে ধৰি, মানে ট্ৰেক্টৰ যদি আপোনাৰ থাকে তেন্তে আপোনালোকে লাভ নকৰিব এই চৰকাৰী ঘৰ। তাৰপিছত আপুনি 7 নম্বৰ আপোনালোকে নিয়মটো চাব পাৰিছে, যিসকল পৰিয়ালৰ চৰকাৰী পেঞ্চনৰ আছে, যিসকল পৰিয়ালৰ আপোনাৰ এয়াৰ কণ্ডিশ্যন আছে, মানে আপোনাৰ যদি ঘৰত AC আছে বা চৰকাৰী কোনোবাই পেঞ্চন পাইছে তেন্তেও আপোনালোকে লাভ নকৰিব এই চৰকাৰী ঘৰ। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰিছে, যিসকলসকল ইয়াত প্ৰিণ্টিংটো মিষ্টেক আছে আপোনাৰ পৰিয়ালৰ কোনো সদস্যই আগতীয়াকৈ PMAY আঁচনি সুবিধা লাভ কৰিছে বা যদি আপোনালোকৰ ঘৰৰ কোনোবাই প্ৰথমে আগত চৰকাৰী ঘৰ পাইছে তেন্তেও আপোনালোকে লাভ নকৰিব এই চৰকাৰী ঘৰ। আপোনালোকে নিশ্চয় আশা কৰিছোঁ বুজি পাইছে, এই আপোনালোকে যদি এই 8টা নিয়ম যদি আপোনালোকে মানি নচলে বা আপোনাৰ কোনোবাই চৰকাৰী ঘৰ পাইছে, যদি আপোনাৰ চৰকাৰী কিবা কাম কৰা চাকৰিয়াল থাকে আপোনাৰ তেন্তে আপোনালোকে লাভ নকৰিব এই চৰকাৰী ঘৰ। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰি জনাব। আৰু এটা কথা, আপুনি যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো লাইক কৰি দিব, পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।